Bhayankar rail durghatanat mrityu hua lokor sankha 15 jonolai briddhi paise ei durghatanat 150 odhik jatri ahoto huar khobor kintu ei muhurtot ami janai asu Kanchanjangha express ta asil akhobor bohu jatri Guwahati Nalbari Borpeta Hujai Lamding Longkar bohu jatri asil rail khon teo lok akhat prapto ne khusto khia ami ei muhurtot hobike janam পশ্চিমবঙ্গৰ সেই ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ বিষয়ে এই মুহূৰ্তত আমি বিগ আপডেট জনাই আছো ৰেল দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ সংখ্যা 15 জনলৈ বৃদ্ধি পাইছে এটা ব্ৰেকিং নিউজ আমি জনাই আছো পূৰ্বে 5 জনকৈ লোকে মৃত্যু কাকুৱালি লৈছিল কিন্তু আমি জনাইছিলো যে অতি সংকটজনক অৱস্থাত আছিল কেইজনমান লোক যাত্ৰীৰ অৱস্থা কিন্তু বৰ্তমানলৈকে 15 লৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা দুৰ্ঘটনাত 150 ৰো অধিক যাত্ৰী আহত হোৱাৰ খবৰ মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা অসমৰ বহু যাত্ৰী আছিল দুৰ্ঘটনাগ্ৰস্ত কাঞ্চনজংঘা এক্সপ্ৰেছত গুৱাহাটী নলবাৰী বৰপেটা হুজাই লামডিং লংকাৰ বহু যাত্ৰী আছিল লামডিঙৰ 45 জন লংকাৰ 24 হুজাৰ 26 গৰাকী যাত্ৰী আছিল ৰেলখনত আৰু দুৰ্ঘটনাত কাঞ্চনজংঘা এক্সপ্ৰেছখনৰ গাৰ্ডৰ মৃত্যুৰ তথ্য আহি পৰিছে মালবাহী ৰেলখনৰো চালকজনৰ মৃত্যু হোৱাৰ খবৰ পোহৰলৈ আহিছে ভয়ংকৰ ৰেল দুৰ্ঘটনাটোৰ কাৰণ মালবাহী ৰেলখনে সিগনেল নমনাৰ বাবে সংকেত নমনাৰ বাবে দুৰ্ঘটনাৰ সন্দে প্ৰচণ্ড জোৰেৰে কাঞ্চনজংঘা এক্সপ্ৰেছখনত খুন্দা মাৰিছিল মালবাহী ৰেলখনে আমি জনাই আছো সিগনেল নমনাৰ বাবে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে ৰৈ থকা কাঞ্চনজংঘাত প্ৰচণ্ড জোৰেৰে খুন্দা মাৰিছিল মালবাহী ৰেলখনে ঘটনাস্থলে যুদ্ধকালীন তৎপরতাৰে চলিছে উদ্ধাৰ অভিযান যাত্ৰীক উদ্ধাৰৰ বাবে সাজু কৰা হৈছে কেইবাখনো বাছ 10খনতকৈ অধিক বাছ সাজু কৰি ৰখা হৈছে যাত্ৰীক উদ্ধাৰৰ বাবে ইতিমধ্যে ঘটনাস্থলীলৈ ৰাওনা হৈছে ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱ ৰেল দুৰ্ঘটনাক লৈ শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱেও খবৰ এই মুহূৰ্তত জনাই আছো 15 জনলৈকে বৃদ্ধি পাইছে ৰেল দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ সংখ্যা কাঞ্চনজংঘা এক্সপ্ৰেছৰ কেইবাজনো লোকে মৃত্যুক আকোৱালি লৈছে ইয়াৰ উপৰিও মালবাহী ৰেলখনৰ চালকৰ মৃত্যু হোৱাৰ ভয়ংকৰ তথ্য আৰু ইয়াৰ বিপৰীতে কাঞ্চনজংঘা এক্সপ্ৰেছৰ গাৰ্ড গৰাকীৰ মৃত্যু হোৱাৰ তথ্য আহি পৰিছে এই মুহূৰ্তত আমি দৃশ্য দেখুৱাই আছো কিমান কিহৰণকাৰী আছিল সেই দৃশ্য চাওক 15 জনলৈকে যাত্ৰী বৰ্তমানলৈকে মৃত্যু হোৱাৰ তথ্য আহি পৰিছে মৃতকৰ সংখ্যা আৰু অধিক হ'ব পাৰে কিয়নো দুৰ্ঘটনাত 150ৰো অধিক লোক দুৰ্ঘটনাত 150ৰো অধিক লোক আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহত হোৱাৰ খবৰ আহিছে মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা যিহেতু কাঞ্চনজংঘা এক্সপ্ৰেছত অসমৰ বহু যাত্ৰী আছিল আৰু এই দুৰ্ঘটনাগ্ৰস্ত কাঞ্চনজংঘা এক্সপ্ৰেছত অসমৰ বহু যাত্ৰী আছিল কোন ঠাইৰ কোন জেগাৰ যাত্ৰী আছিল এই মুহূৰ্তত আমি জনাই আছো গুৱাহাটী নলবাৰী বৰপেটা হুজাই লংকা লামডিঙৰো বহু যাত্ৰী আছিল আপোনালোকে এই বাতৰি আমি লাইভ কৰি আছো আপোনালোকে শ্বেয়াৰ কৰিব পাৰে কিয়নো কোনো যাত্ৰী কোনো আপোনাৰ সংস্পৰ্শত থকা আত্মীয় বা বন্ধুবৰ্গ কোনোবা যদি এই এক্সপ্ৰেছত আহি আছিল কাঞ্চনজংঘা এক্সপ্ৰেছত আহি আছিল যাত্ৰা কৰি আছিল আপুনি যদি জানে তেনেহলে আপুনি কণ্টেক্টো কৰিব পাৰে যোগাযোগ কৰক আৰু আমি জনাই দিছো গুৱাহাটী নলবাৰী বৰপেটা হোজাই লামডিং লংকাৰ বহু যাত্ৰী এই ৰেলখনৰ আছিল লামডিঙৰ 45 গৰাকী তালিকা আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত লামডিঙৰ 45 গৰাকী লংকাৰ 24 হোজাই 26 গৰাকী লোক আছিল এই ৰেলখনত কাঞ্চনজংঘা এক্সপ্ৰেছত হোজাই 26 গৰাকী লামডিঙৰ 45 গৰাকী এনেধৰণে বহু যাত্ৰী আছিল আহি আছিল কিন্তু তেওঁলোক বৰ্তমান সময়ত কেনেধৰণে আছে সেয়া তথ্য নাই সুস্থ নে তেওঁলোক আঘাতপ্ৰাপ্ত নে তেওঁলোকৰ ভগৱানে নকৰক কোনো লোকৰ মৃত্যু হৈছে সেয়া আমাৰ হাতত তথ্য আহি পৰা নাই কিন্তু কেইগৰাকী যাত্ৰী আছিল অসমৰ কোন ঠাইৰ যাত্ৰী আছিল এই মুহূৰ্তত আমি জনাই আছো আৰু এই মুহূৰ্তত অন্য এটা আপডেট আহি পৰিছে আমাৰ হাতত ৰেলৱে NDRF দলে চলোৱা উদ্ধাৰ অভিযানৰ সামৰণি পৰিছে আমি জনাই আছো দুৰ্ঘটনা নিহতসকলৰ ভিতৰত আছে 3গৰাকীকৈ ৰেলৱে কৰ্মচাৰী যিহেতু 15গৰাকীকৈ লোকে প্ৰাণ হেৰুৱাইছে দুৰ্ঘটনা নিহতসকলৰ ভিতৰত 3গৰাকী ৰেলৱে কৰ্মচাৰী দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 60জনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে
রেল দুর্ঘটনাত হতাহত পরিয়াললৈ কেন্দ্রৰ সাহায্য ঘোষণা। নৰেন্দ্ৰ মোদীয়ে শোক প্ৰকাশ কৰিছে, দ্ৰুপদী মুৰ্মুৱে শোক প্ৰকাশ কৰিছে, কিন্তু এই মুহূৰ্তত জনাই আছো কি কি সাহায্য দিয়া হ'ব। নিহতৰ পৰিয়াললৈ 2 লাখকৈ টকাৰ অৰ্থ সাহায্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ, আহতসকললৈ 50,000কৈ টকা ঘোষণা কৰা হৈছে সাহায্য হিচাপে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা। এই খবৰ এই মুহূৰ্তত জনাই আছো। কেন্দ্ৰীয় ৰেলমন্ত্ৰী ৰেলৱেমন্ত্ৰী অশ্বিনী বৈষ্ণৱে টুইট কৰি জনাইছিল, ৰেলৱে NDRF যি উদ্ধাৰ অভিযান চলাই আছিল আৰু এই দুৰ্ঘটনাত নিহতসকলৰ ভিতৰত 3গৰাকীকৈ ৰেলৱে কৰ্মচাৰী আছে। 15জন লোকৰ ভিতৰত 15জন নিহতৰ ভিতৰত 3জনেই ৰেলৱে কৰ্মচাৰী আৰু দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 60জনকৈ লোকক হাস্পাতালত ভৰ্তি কৰোৱা হৈছে। পশ্চিমবংগৰ এই ৰেল দুৰ্ঘটনাত হতাহত বা আহত নিহত পৰিয়াললৈ সাহায্য ঘোষণা কৰিছে, অৰ্থ সাহায্য ঘোষণা। নিহতৰ পৰিয়াললৈ 2 লাখকৈ টকাৰ অৰ্থ সাহায্য ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু আহতসকললৈ 50,000কৈ টকাকৈ ঘোষণা কৰিছে, 50,000কৈ টকা ঘোষণা কৰিছে। আৰু এই মুহূৰ্তত জনাই আছো 15জনকৈ লোকৰ যিহেতু মৃত্যু হৈছে, 15জনৰ 3জনেই ৰেলৱে কৰ্মচাৰী আৰু দুৰ্ঘটনাত 150ৰো অধিক যাত্ৰী যিহেতু আহত, 60জনৰ অৱস্থা অত্যন্ত সংকটজনক, তেওঁলোকক লৈ যোৱা হৈছে উন্নত চিকিৎসাৰ বাবে চিকিৎসালয়লৈ। আৰু এই যি দুৰ্ঘটনা সংঘটিত হৈছিল ৰঙাবাণী অঞ্চলত, এই অঞ্চলৰ সমীপৱৰ্তী এটা মাদ্ৰাছাত হেল্থ কেম্প নিৰ্মাণ কৰি হেল্থ কেম্প তেওঁলোকে বনাই তাত চিকিৎসা কৰা হৈছে, প্ৰাথমিক চিকিৎসা কৰা হৈছিল। কিন্তু বৰ্তমানলৈকে যিহেতু খবৰ আহিছে এই মুহূৰ্তত যে উদ্ধাৰ অভিযানৰ সামৰণি পৰিছে আৰু 15জনকৈ লোকৰ মৃত্যু হৈছে, 15জন লোকৰ ভিতৰত 3জনেই ৰেলৱে যাত্ৰী, ৰেলৱে কৰ্মচাৰী বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত জনাই আছো, এখন যাত্ৰীবাহী ৰেল, শ শ যাত্ৰী আছিল, বিভিন্ন স্থানৰ যাত্ৰী আছিল কাঞ্চনজংঘা এক্সপ্ৰেছত, আৰু এই কাঞ্চনজংঘা এক্সপ্ৰেছত অসমৰো বহু যাত্ৰী আছিল। এই এক্সপ্ৰেছখন এটা ট্ৰেকত ৰৈ আছিল, ৰৈ থকা ট্ৰেকত ছিগনেল নামানি মালবাহী ৰেলখনে পিছফালৰ পৰা প্ৰচণ্ড জোৰেৰে খুন্দা মৰাৰ ফলতে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু অসমৰ বহু যাত্ৰী আছিল বুলি জানিব পৰা গৈছে। আপোনালোকে শ্বেয়াৰ কৰক এই বাতৰি, গুৱাহাটীৰ আছে, নলবাৰীৰ আছে, বৰপেটা, হোজাই, লামডিং, লংকাৰ বহু যাত্ৰী কাঞ্চনজংঘা এক্সপ্ৰেছখনত আছিল। লামডিঙৰ 45জন, লংকাৰ 24জন, হোজাইৰ 26গৰাকী যাত্ৰী আছিল ৰেলখনত। আৰু এই দুৰ্ঘটনাত কাঞ্চনজংঘা এক্সপ্ৰেছৰ গাৰ্ডৰ মৃত্যুৰ তথ্য, মালবাহী ৰেলখনৰ চালকজনৰ মৃত্যু হোৱাৰ খবৰ আমি জনাই আছো। 15জনকৈ লোকে প্ৰাণ হেৰুৱাইছে। উদ্ধাৰ অভিযান সমাপ্ত, ৰেলৱে বা NDRFৰ উদ্ধাৰ অভিযান সমাপ্ত হৈছে। 15জনকৈ নিহতৰ ভিতৰত 3জনেই ৰেলৱে কৰ্মচাৰী, 150ৰো অধিক লোক আহত, 60জনৰ লোকৰ অৱস্থা সংকটজনক। অসমৰ বহু যাত্ৰী আছিল দুৰ্ঘটনাগ্ৰস্ত কাঞ্চনজংঘা এক্সপ্ৰেছত। আৰু গুৱাহাটী, নলবাৰী, বৰপেটা, হোজাই, লামডিং, লংকাৰ বহু যাত্ৰী আছিল ৰেলখনত। অসমবাসী মন কৰক, গুৱাহাটীৰ আছিল, নলবাৰীৰ, হোজাই, লামডিং, লংকাৰ বহুজন আছিল। লামডিঙৰ 45জন, হোজাইৰ 26জন, লংকাৰ 24জনকৈ যাত্ৰী আছিল কাঞ্চনজংঘা এক্সপ্ৰেছত। ৰৈ থকা এখন ৰেল টছ নছ কৰি দিছে মালবাহী ৰেলখনে। দুৰ্ঘটনাত কাঞ্চনজংঘা এক্সপ্ৰেছৰ গাৰ্ডৰ মৃত্যু তথ্য, মালবাহী ৰেলখনৰো চালকজনৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। আৰু এই ৰেল দুৰ্ঘটনা কিহৰ বাবে হ'ল আমি জনাই আছো। মালবাহী ৰেলখনে ছিগনেল নামানি চলাই নিলে, মালবাহী ৰেলখনে সংকেত নমনাৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ। এই খবৰ এই মুহূৰ্তত আহি পৰিছে, মালবাহী ৰেলখনে ছিগনেল নামানিলে যাৰ বাবে এই ভয়ংকৰ দুৰ্ঘটনা। প্ৰচণ্ড জোৰত কাঞ্চনজংঘা এক্সপ্ৰেছত খুন্দা মাৰিছিল মালবাহী ৰেলখনে আৰু ঘটনাস্থলীত যুদ্ধকালীন তৎপৰতাৰে অভিযান চলি আছিল। ইতিমধ্যে সামৰণি পৰিছে সেই উদ্ধাৰ অভিযানৰ। যাত্ৰীক উদ্ধাৰৰ বাবে সাজু কৰা হৈছে কেইবাখনো বাছ। ইতিমধ্যে ঘটনাস্থলীলৈ অশ্বিনী বৈষ্ণৱ ৰাওনা হৈছে। ৰেল দুৰ্ঘটনাক লৈ শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। আৰু বাছেৰে যিহেতু বহু লোকক ৰেস্কিউ কৰা হৈছে, ৰেলৱে NDRFৰ দলে চলোৱা উদ্ধাৰ অভিযানৰো সামৰণি পৰিছে। দুৰ্ঘটনাত নিহতসকলৰ ভিতৰত আছে 3গৰাকীকৈ ৰেলৱে কৰ্মচাৰী। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 60জনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ৰেল দুৰ্ঘটনাত নিহত আহতৰ পৰিয়াললৈ কেন্দ্ৰই সাহায্য ঘোষণা কৰিছে। নিহতৰ পৰিয়াললৈ 2 লাখকৈ টকা, আহতসকললৈ 50,000কৈ টকা ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰ। আৰু এই মুহূৰ্তত ৰেল দুৰ্ঘটনাৰ পিছতে যাত্ৰী আৰু আত্মীয়ৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে। হেল্পলাইন নম্বৰ কেইটা জনাই দিছো, উত্তৰ পূব সীমান্তৰ ৰেলৱে মুকলি কৰিছে 3টাকৈ হেল্পলাইন নম্বৰ। অসমৰ দৰ্শকে মনত ৰাখক এইকেইটা নম্বৰ, স্ক্ৰীনশ্বট মাৰক, শ্বেয়াৰ কৰক। হেল্পলাইন নম্বৰ 03612731621,
নোট কৰক, স্ক্রিনশট মাৰক, হেল্পলাইন নম্বৰ 03612731622। লংকা, লামডিং, হোজাই, বৰপেটা, গুৱাহাটী, নলবাৰী বহু লোক আছে, স্ক্রিনশট মাৰক এই নম্বৰ, ফোন কৰক এতিয়াই 03612731623। এই নম্বৰ শিয়ালদ সংমণ্ডলে মুকলি কৰিছে দুটাকৈ নম্বৰ, সেই দুটা নম্বৰ আমি জনাইছোঁ, হেল্পলাইন নম্বৰ দুটা শিয়ালদ সংমণ্ডলে মুকলি কৰা 03232358794, এয়া শিয়ালদহৰ হেল্পলাইন নম্বৰ। অন্য এটা নম্বৰ আছে 03232383326। উত্তৰ পূব সীমান্ত ৰেলৱে মনত ৰাখিব লাগে কেইবাটাও নম্বৰ, উত্তৰ পূব সীমান্ত ৰেলৱে তৰফৰ পৰা তিনিটাকৈ নম্বৰ মুকলি কৰিছে, অসমবাসীয়ে সেই নম্বৰত ফোন কৰিব পাৰে। নিউ জলপাইগুৰিটো হেল্পলাইন নম্বৰ মুকলি কৰিছে 9162878017758। আৰু কাঞ্চনজংঘা এক্সপ্ৰেছত অসমৰ বহু যাত্ৰী থকাৰ খবৰ ইতিমধ্যে যিহেতু আহিছে, গুৱাহাটী, নলবাৰী বহু স্থানৰ আছে ৰেল দুৰ্ঘটনাৰ পিছতে যাত্ৰী আৰু আত্মীয়ৰ বাবে মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ। অসমবাসীয়ে এই নম্বৰকেইটা মনত ৰাখক, আমি পুনৰ জনাই দিছোঁ, উত্তৰ পূব সীমান্ত ৰেলৱে হেল্পলাইন নম্বৰ মুকলি কৰিছে, এতিয়াই ফোন কৰক, তিনিটাকৈ নম্বৰ স্ক্ৰীণত আহি আছে।